নমস্কাৰ বন্ধুসকল, জব আপডেটিং আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন নতুন চাকৰি, লেটেষ্ট ইনফৰ্মেশ্যন আৰু বহুতো খবৰ আপডেট দিয়া হয়। গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত লেবৰেটৰী টেকনিচিয়ানৰ পদ মুকলি কৰা হৈছে আৰু ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী পাছ কৰা বিচৰা হৈছে ছায়েন্স বিভাগত আৰু লগতে 2 বছৰৰ ডিপ্ল'মা ইন DMLTত থাকিব লাগিব, নাইবা হাই ছেকেণ্ডেৰী পাছ বিচৰা হৈছে ছায়েন্স বিভাগত আৰু লগতে 1 বছৰৰ ডিপ্ল'মা ইন DMLT আৰু লগতে 1 বছৰ এক্সপেৰিয়েঞ্চ থকা হ'ব লাগিব ইনষ্টিটিউট, লেবৰেটৰী নাইবা অৰ্গেনাইজেশ্যনত। আৰু এটা দিয়া হৈছে, আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব ছায়েন্স বিভাগত আৰু লগত 2 বছৰ ৱৰ্কিং এক্সপেৰিয়েঞ্চ ইন মেডিকেল লেবৰেটৰীত ৱৰ্কিং এক্সপেৰিয়েঞ্চ থকা হ'ব লাগিব। এই 3টা এচেঞ্চিয়েল কোৱালিফিকেশ্যন দিয়া আছে, এই 3টাৰ ভিতৰত এটা কোৱালিফিকেশ্যন হ'লেও আপোনালোকে এই পদৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত বয়স 18 বছৰ বয়স বা 30 বছৰ বয়সলৈকে লোৱা হৈছে আৰু আপোনালোকে কম্পিউটাৰ ইয়াত টাইপিং কৰা জানিব লাগিব আৰু ইয়াত পাৰ মন্থ চেলেৰি 18,000 টকাকৈ দিয়া হ'ব। এই লেবৰেটৰী টেকনিচিয়ানৰ পদটোৰ ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব 14 অক্টোবৰ 2020 ৰাতিপুৱা 10 বজাত ডিপাৰ্টমেণ্ট অফ মেডিচিন গুৱাহাটী মেডিকেল কলেজ হস্পিটেল গুৱাহাটী। এই এড্ৰেছত আপোনালোকে যাব লাগিব, সকলো অৰিজিনেল বায়'ডাটা লৈ যাব লাগিব। 14 অক্টোবৰ 2020 ৰাতিপুৱা 10 বজাত আপোনালোকে ডিপাৰ্টমেণ্ট অফ মেডিচিন গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত পাবগৈ লাগিব। ইচ্ছুক আপোনালোকে কেণ্ডিডেটে ইয়াত এপ্লাই কৰিবলৈ আপোনালোকে যাব পাৰিব। মোৰ এই তলৰ ডেছক্ৰিপশ্যনৰ ইয়াৰ নটিচখন দি দিছোঁ, আপোনালোকে ক্লিক কৰি সকলো ডিটেইলছ পঢ়িব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন লেটেষ্ট ইনফৰ্মেশ্যন, চাকৰি বা অন্যান্য খবৰ জানিবলৈ বিচাৰে, তেনেহ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।